এতিয়া আমি পেটার্ন মোডত কৰিছো ৰেকৰ্ড, দেখিছেনে? এতিয়া আমি পেটার্ন, সৰি মোৰ ফোন আহিছে, ফোনটো মই ফোনটো অলপ পাছত ল'ম। দুই মিনিট ৰ'ব, মই ফোনটো হেৰি কৰিছোঁ, এৰোপ্লেন মোডত দি দিছোঁ, নহ'লে ফোন আহি থাকিব। অ'কে, এতিয়া আপোনালোকে যিখিনি আপোনালোকে চাইছে সেইখিনি চাগে আপোনালোকে ইমানখিনি বুজিছে, নহ'লেও আপোনালোকে ৰিৱাইণ্ড কৰি চাব। আৰু একো চিন্তা কৰিবলগীয়া কি কাৰণে নাই, তাৰমানে আপোনালোকৰ প্ৰতিটো বিষয়ে, প্ৰতিটো বাটনৰ ওপৰত আমি টিউটৰিয়েল বনাম। আজি এটা জাষ্ট অভাৰভিউ এটা দিছোঁ আমি, যাতে আপুনি সোনকালে শিকিব পাৰে দেই। সেইকাৰণে অভাৰভিউটো আপুনি চালে আপুনি গম পাব। স্কুললৈ গ'লে আমি কি কৰোঁ, প্ৰথম দিনাখন আমি নপঢ়োঁ, নহয় জানো? এটা ইন্ট্ৰডাকশ্যন ছেশ্যন হয়, সকলো টিচাৰ আহে, যিকোনো ক্লাছত স্কুলৰ পৰা কলেজ যায়, ইটছ লাইক ডেট। মই আচলতে ভেৰি মেটিকুলাছ ৰিচাৰ্চাৰ অফ এনি ডিষ্টিং, ইউ ন, হোৱাট এভাৰ আই ডু, আই লাভ টু ডু ইট ভেৰি মেটিকুলাছলি, ইউ নে, আই জাষ্ট ৱান্ট টু ন' ভেৰি মেটিকুলাছলি, অ'কে, ইউ ন, মেটিকুলাছ ৰিচাৰ্চাৰ হৈ মই কিবা এটা কাম কৰিব বিচাৰোঁ। সেইকাৰণে অভাৰভিউটো আপোনালোকে আজি চাই লওক। তাৰমানে মোৰ কাৰণে অসমীয়া আৰু ইংৰাজী একেলগে কোৱাটো অলপ মুস্কিল হৈ যায়, তাৰমানে ইমান দিনটো অসমীয়াৰ তেনেকৈ কোৱা নহয়, সেইকাৰণে দুটা ভাষাত ক'বলৈ অলপ মুস্কিল হৈ যায়। ঠিক আছে, তথাপিও কোনো প্ৰব্লেম নাই, আই এম কমপ্লিটলি অ'কে উইথ অল দিছ থিংছ। অ'কে, এতিয়া আমি কি কৰোঁ, পেটাৰ্ণটো, কিকটো আমি দিলোঁ নহয়, কিকটো আকৌ দেখুৱাইছোঁ। এতিয়া এক ক্লিক কৰক, পেটাৰ্ণ টু হ'ব। পেটাৰ্ণ টুটো আমি যদিবা নাম দিওঁ স্নেয়াৰ, এছ এন এ আৰ ই, অ'কে, স্নেয়াৰ কৰাৰ পাছত এইটো একচেপ্ট কৰক, অ'কে, এইটো দেখিছেনে, স্নেয়াৰ হৈ গ'ল। এতিয়া কিক স্নেয়াৰ হৈ গ'ল, দেখিলে? এতিয়া কিক স্নেয়াৰ আমি ছফ্টৱেৰ কেনেকৈ শিকে জানে, ছফ্টৱেৰ কেনেকৈ শিকিব লাগে, মই কেনেকৈ শিকোঁ ছফ্টৱেৰ, এতিয়া আপোনাক কিক স্নেয়াৰ শিকালোঁ নহয়। এতিয়া আমি যদি এটা বস্তু শিকোঁ, এতিয়া এই দুটা যদি মোক নালাগে, এইকেইটা কেনেকৈ ডিলিট কৰিব আপুনি? এতিয়া যেনেকৈ এতিয়া ৰাইট ক্লিক কৰক, তেনেকৈ মই ছফ্টৱেৰ শিকোঁ আচলতে, মই ছেল্ফ টট হয়, কাৰো ওচৰত কম্পিউটাৰ মই শিকা নাই, কাৰো ওচৰত মই ক'ডটো কোনো ক্লাছ লোৱা নাই, কম্পিউটাৰ মই কেতিয়াও শিকাও নাই, আৰু কাকো নুসুধোও, মই নিজে কম্পিউটাৰ কিনি নিজেই শিকা, বছ দেখোঁ মানুহে তেনেকৈ কৰি আছে, কিন্তু আজিলৈকে মই কাকো সোধা নাই এইটোনো কেনেকৈ কৰে। অ'কে, এতিয়া মই কেনেকৈ ছফ্টৱেৰবিলাক শিকোঁ, এতিয়া এইটো আমি শিকিলোৱেই নহয় কিক স্নেয়াৰ, আকৌ এটা দিলোঁ জানিবা, ইয়াত এবাৰ নতুন এটা খুলিছোঁ, পাৰ্কছ, পি ই আৰ চি এছ, পাৰ্কছ মানে পাৰ্কেশ্যনছ, অ'কে, একচেপ্ট কৰিলোঁ পাৰ্কেশ্যনছ, এতিয়াতো ইয়াত আহি গ'ল লাই। মই আচলতে এইটো এফ এল ষ্টুডিঅ'টো ডেম' যদিও, তাত আপুনি প্ৰিফাৰেঞ্চবিলাক, বহুত প্ৰিফাৰেঞ্চ আপুনি ছেট কৰিব পাৰে, যে মোক এই গোটেই লিষ্টখন ৰাইট ছাইডে লাগে, তেনেকুৱা মোৰ কৰি থৈছোঁ, আৰু এইবোৰ দেখুৱাম, তাৰমানে সেইবোৰ বহুত বেছি ইম্পৰ্টেণ্ট বস্তু নহয় আচলতে। মেইন ইম্পৰ্টেণ্ট কাম হৈছে প্ৰগ্ৰেমিং কৰা, কাৰণ আপুনি মিউজিক প্ৰগ্ৰেমিং কৰে, আপুনিতো লজিক প্ৰ' বা এফ এল ষ্টুডিঅ' 20ৰ কিবা চাৰ্টিফাইড টিচাৰ হ'বলৈ নাযায়, যোৱাটো ভাল কথা, কিন্তু এতিয়া বৰ্তমান আমি ছফ্টৱেৰটো শিকানো ইম্পৰ্টেণ্ট, যদি আমি শিকোঁ কিবা এটা কৰোঁ তেতিয়া আগলৈ গৈ সেইবিলাক কৰিম, এতিয়া আমি শিকাটো বেছি আপুনি জোৰ দিয়ক। সেইকাৰণে এইটো ৰাইট ছাইডে মই এনেকৈ কৈ থৈছোঁ, এই লিষ্টখন পেটাৰ্ণৰ, সেইখন লেফ্ট ছাইডে ওলায় বা কিবা এটা ওলায়, আৰু এতিয়া যিখন এইখন ইণ্টাৰফেচ, এই ইণ্টাৰফেচটো মোৰ মতে মই তাত প্ৰিফাৰেঞ্চবিলাক ছেট কৰিছোঁ, সেইটো মই আপোনালোকক পূৰা দেখুৱাম। অ'কে, এতিয়া এই তিনিটা আমি পেটাৰ্ণ বনালোঁ, এই তিনিটা পেটাৰ্ণৰ যদি মোক এটাও নালাগে, জানিবা সেই দুটা মই এক্সট্ৰা কৰিলোঁ, নালাগে, এতিয়া আপুনি ইয়াত আপুনি আহক, ইয়াৰ ওচৰলৈ আহক, কাৰ্জৰডাল ইয়ালৈ আহক, পইণ্টাৰ কাৰ্জৰ যিয়ে নহওক আৰু বুজক আৰু কিবা এটা, লজিকেলি পইণ্টাৰ বুলি কয়, আমি কাৰ্জৰ বুলি শিকা সৰুৰ পৰা, মানে কি আৰু, যেতিয়াৰ পৰা কম্পিউটাৰ দেখিছোঁ, একেবাৰে সৰুৰ পৰাটো দেখা নাই আপোনালোকৰ নিচিনা। এতিয়া প্ৰকেশ্যন গৈ ইয়াত ৰাইট ক্লিক কৰক, ৰাইট ক্লিক কৰিলে দেখিলে এইটো ডিলিট, এতিয়া ডিলিট কৰি দিয়ক, নালাগে আপোনাক। এতিয়া কৈছে দ্য ছিলেক্টেড পেটাৰ্ণ ইজ এবাউট টু বি ডিলিটেড, ন' আনডু, সেইটো আপুনি আনডু কৰিব নোৱাৰে হেনো, সেইটো মই জানিব নিবিচাৰোঁ আনডু কৰিব পাৰেনে নোৱাৰে, কিন্তু মই ডিলিট কৰিছোঁ কাৰণ তাততো একো নাইও তেনেকৈ, তথাপি সেইটো আপুনি জানিব কোনটো আনডু হয় কোনটো নহয়। অ'কে, এইটো চক আনডু হয়নে নহয়, এতিয়া আমি গ'লোঁ এডিট, এইটো আনডু নহয় চক, আগতে ইণ্টাৰেক্টিভ ছফ্টৱেৰটো আপোনাক আগতে ক'লে যে আনডু নহয়, এতিয়া সেইটো মই আনডু নহয় আৰু, দেখিলেনে, ইয়াত আনডুত গ'লে একো নহয়,
এতিয়া আকৌ আমি স্নেয়াৰটো আমাক এতিয়াই দৰকাৰ নাই এনেইনো কেলৈ আপুনি কনফিউজন হ'ব এইকাৰণে ডিলিট কৰক এইটো ইয়াত ডিলিট কৰিলোঁ অ'কে এইটো ডিলিট কৰি দিলোঁ আকৌ কৈছে দ্য ছিলেক্টেড পেটাৰ্ণ ইজ এবাউট টু বি ডিলিটেড ন' ওৱান ডু আকৌ ডিলিট কৰি দিলোঁ অ'কে এইবাৰ আমি কিকটো ৰেকৰ্ড কৰিম অ'কে মই দেখিছেনে মই আচলতে এই এইখন দেখিছেনে চেনেল ট্ৰেক চেনেল ট্ৰেকটোত বহুত বেছি আচলতে ডিপেণ্ডেণ্ট নহয় মই এই এই ৰেকখন বৰ ভাল নাপাওঁ মই কেইটামান কামৰ কাৰণেহে ৰেকখন ইউজ কৰোঁ আচলতে মই কি কৰোঁ মোৰ এফএল ষ্টুডিঅ'টো কমপ্লিট মই লজিকৰ ইউ ন' লজিষ্টিক্স লৈ লজিক প্ৰ' এক্সৰ লজিষ্টিক্স লৈহে মই ইয়াত প্ৰগ্ৰেমিং কৰোঁ দেই মই আপোনালোকক কৈছোঁ মই কেনেকৈ কৰোঁ মই কাৰণে এফ এল ষ্টুডিঅ'ৰ যিখিনি ৰুলছ ৰেগুলেশ্যনছ আছে মই গোটেইখিনি ইউজ কৰিবলৈ ভাল নাপাওঁ তাৰমানে আৰু ৰুলছ আৰ মেণ্ট টু বি ব্ৰকেন বুজিছেনে ৰুলছ আৰ মেণ্ট টু বি ব্ৰকেন সেইটো কাৰণে সেইকাৰণে মই সেইকাৰণে এই যিমানবিলাক টিউটৰিয়েল আছে ইণ্টাৰনেটত গোটেইবিলাকে এই চেনেল ৰেকটোৰ ওপৰত ভেৰি ডিপেণ্ডেণ্ট মই এইটোৰ ওপৰত ডিপেণ্ডেণ্টেই নহয় তথাপি মই দেখুৱাইছোঁ নহ'লে আপোনালোকে ভাবিব যে কেলৈ দেখুৱা নাই মই নাজানো নেকি মই দেখিছোঁ এতিয়া এইটো ড্ৰামৰ এখন আহিলে এতিয়া আমি আকৌ কিকটো মই চি নোটটো বজাইছোঁ মোৰ কীবৰ্ডত এইটো ইয়াত কেনেকৈ প্ৰগ্ৰেমিং কৰি চাউণ্ডবিলাক এইবোৰ পাছত শিকিম আজি বেছিক আমি ইয়াত শিকিছোঁ বেছিক ভেৰি বেছিকছ অফ এফ এল এতিয়া আকৌ ক্লোজ কৰি দিছোঁ চাউণ্ডটো আহিলেই এতিয়া আমি ৰেকৰ্ড কৰিম অ'কে ৰেকৰ্ড কৰিম 82 টেম্পো প্ৰথমতে আপুনি আমি টেম্পোটো আপুনি শুনি চাব খুজিব পাৰে যে কিমান স্পীড ফিলটো পাবৰ কাৰণে একেবাৰে বজাবও নালাগে ফটককৈ অ'কে এতিয়া আমি এটা পেটাৰ্ণ ৰেকৰ্ড কৰিম আপুনি চাওক এইটো পেটাৰ্ণ মোডত আছে মই পেটাৰ্ণ মোড মই ইউজ নকৰোঁ আচলতে মই পেটাৰ্ণ মোডত ৰেকৰ্ড নকৰোঁৱেই মই ডাইৰেক্ট ছং মোডত কৰোঁ আমি যেনেকৈ বাকীবিলাক ছফ্টৱেৰত বেছিভাগতে থাকে বহুত ছফ্টৱেৰত থাকিব পাৰে চাগে পেটাৰ্ণ ছং মই পেটাৰ্ণ মোডটো ভালেই নাপাওঁ তাৰমানে মোৰ কাৰণে আচলতে ইউজলেছ বস্তু মই তথাপিও আপোনালোকক দেখুৱাইছোঁ আপোনালোকে যাতে অন্য ইংলিছ এমিগ্ৰেণ্টসকলৰ টিউটৰিয়েল দেখি পেলাই আপোনালোকে নাভাবে যাতে মই কেলেনো দেখুৱা নাই পেটাৰ্ণটো মই দেখুৱাইছোঁ পেটাৰ্ণ মোৰ কাৰণে সুবিধাজনক নহয় মই সেইকাৰণে ইউজ নকৰোঁ অ'কে পেটাৰ্ণ মোডটো ইয়াত দিছোঁ এতিয়া আমি ৰেকৰ্ড কৰিম ৰেকৰ্ড আমি ভেৰি মই কীবৰ্ডখনৰে দেখুৱা নাই আচলতে মই তাৰমানে কি মই আৰু টু কেমেৰা ইউজ কৰা নাই স্ক্ৰীণ ৰেকৰ্ডিং কৰি আছোঁ সেইকাৰণে মই ইয়াত আপোনাৰ স্ক্ৰীণত যিমান শিকিব পাৰি সেইখিনি দেখুৱাই আছোঁ মই কেমেৰা যেতিয়া থাকিব তেতিয়া দেখিব যে মই কি কি কমাণ্ড ইউজ কৰি আছোঁ মোৰ কম্পিউটাৰ কীবৰ্ডখনত এতিয়া অ'কে মই স্ক্ৰীণত বেছিবিলাক বস্তু দেখুৱাইছোঁ যাতে আপোনালোকে ভালকৈ বুজি পায় কেমেৰা মই দুটা কেমেৰা ছেটআপ লৈ যেতিয়া কৰিম মানে আৰু এটা কেমেৰা ছেটআপ তেতিয়া এখন কীবৰ্ডত থাকিব কম্পিউটাৰ কীবৰ্ডখনত কমাণ্ডবিলাক বুজি পাব কোনটো কমাণ্ডৰ কি হয় মেক পিচি অলমষ্ট একেই আৰু ক'ৰবাত কিবা অল্টাৰনেট বুলি কয় ক'ৰবাত অপশ্যন বুলি কয় ক'ৰবাত কমাণ্ড বুলি কয় ইউ ন' লাইক এইবোৰ বুজি পাব ভেৰি চিম্পল ইণ্টাৰনেটত আপোনালোকে শিকিব পাৰে ইয়াত মই আচলতে অলপ তন্ন তন্নকৈ বুজাইছোঁ কি কাৰণে ইয়াৰ পৰা বুজাটো অলপ বেলেগ কি কাৰণে আমি বেছি কমাৰ্চিয়েল এটা এছপেক্ট লৈ পেলাই আমি টিউটৰিয়েল বনোৱা নাই বাকীবিলাকে যেনেকৈ বনায় বহুত বেছি তেওঁলোকৰ কমাৰ্চিয়েল এটা এছপেক্ট ৰাখি পেলাই মই সেইকাৰণে মোৰ টিউটৰিয়েলখিনি আপোনালোকে অলপ ভাল পাব সেইকাৰণে মই অলপ ডিটেইল ৱেট কৰিছোঁ বেছি ফাষ্টো কৰিব বিচৰা নাই বেছি শ্ল' কৰিব বিচৰা নাই আপোনালোকক যিমান শিকাব পাৰোঁ সিমান শিকাম আৰু সকলোৱে সকলো টিউটৰিয়েল ভাল নাপায় কি কাৰণে আপোনাৰ নিড কি আপুনি যদি আগতে ছফ্টৱেৰ বহুত শিকিছেই আপুনি মোৰ টিউটৰিয়েল ভাল নাপাবও পাৰে কিন্তু এজন যিজনে এফ এল ষ্টুডিঅ'ৰ বিষয়ে একো নাজানে তেওঁ মোৰ বিষয়ে এই ছফ্টৱেৰ এই টিউটৰিয়েলখিনি বহুত ভাল পাব পাৰে মই সেইকাৰণে এটা গ্ল'বেল এপ্ৰ'চ লৈ পেলাই এটা ইউনিভাৰ্চেল এপ্ৰ'চ লৈ পেলাই এটা জেনেৰিক থট লৈ পেলাই আমি এই টিউটৰিয়েলখিনি বনাইছোঁ অ'কে এতিয়া আমি ফাৰ্ষ্ট পেটাৰ্ণটো আমি ৰেকৰ্ড কৰিবলৈ গৈ আছোঁ এইটো আপুনি প্ৰথমতে দবক প্ৰথমতে প্ৰেছ কৰক ৰেকৰ্ড বাটনটো অ'কে এইটো ৰেকৰ্ড লিখাই আছে ইয়াত হিণ্ট পেনেলত এইটো কৰক প্ৰেছ কৰক প্ৰথমতে আমি এনেই এটা আৰ এন ডি কৰিম এইটো দবক প্ৰেছ কৰক মই কম্পিউটাৰ কীবৰ্ডৰ আচলতে বহুত ইজি হয় আৰ দবাই পেলাই প্লে' কৰিলে মই দেখুৱা নাই কাৰণে মোৰ ওচৰত এতিয়া কেমেৰা নাই আপোনালোকে বুজিবৰ কাৰণে মই অলপ ইয়াত স্ক্ৰীণত কৰিছোঁ ৰেকৰ্ড প্ৰেছ কৰক এতিয়া প্লে' কৰক অ'কে প্লে' কৰক এতিয়া
এতিয়াতো গোটেই পেটাৰ্ণটো এতিয়াতো বাজি আছে, দেখিছে নাইতো? ছিক্স বাৰ্ছ হৈ গ'ল, এইটো ছেভেন্থ বাৰ, এইট বাৰ, অ'কে। এতিয়া আমি ফাৰ্ষ্ট কিকটো আমি ৰেকৰ্ড কৰিম, অ'কে। এটা বেছিক এটা পেটাৰ্ণ ৰেকৰ্ড কৰি দেখুৱাইছোঁ, কাৰণ পুৰা গান এটাটো আধা ঘণ্টাত ৰেকৰ্ড নহয় নহয়, গান এটাটো প্ৰগ্ৰেমাৰসকলে বেলেগ বেলেগ সময়ৰ কাৰণে ৰেকৰ্ড কৰে বেলেগ বেলেগকৈ, ইট ইজ জাষ্ট বেছিক এটা আভাস দিবৰ কাৰণে, অ'কে। এইবাৰ আমি ফাৰ্ষ্ট কিকটো ৰেকৰ্ড কৰিম, কিকটো আমি এবাৰ বজাই চাইছোঁ। এনেকুৱা ধৰণৰ এটা পেটাৰ্ণ ৰেকৰ্ড কৰিম, অ'কে। আমি এতিয়া ফাৰ্ষ্ট ৰেকৰ্ড কৰিবলৈ গৈছোঁ, অ'কে। ৰেকৰ্ড প্লে, ইমানটো ৰেকৰ্ড কৰিলোঁ। এতিয়া আপুনি এটা ষ্টপ কৰক, অ'কে। এতিয়া হৈছেনে ৰেকৰ্ড? ক'ত হৈছে ৰেকৰ্ড? সেইটো অলপ আমাৰ যিসকল লজিক প্ৰ' ইউজ কৰে বা নিউএনডি ইউজ কৰে তেওঁলোকৰ কাৰণে অলপ চিন্তাৰ বিষয় হ'ব, ক'ত ৰেকৰ্ড হ'লে এইবোৰ ক'ত দেখুৱাই নাই দিব, অ'কে। এইটোৱে অলপ প্ৰথমতে অলপ তেনেকুৱা লাগে। এতিয়া এইটো পেটাৰ্ণটো ইয়াত ৰেকৰ্ড হ'ল, চাওক, দেখিছেনে কিক? আমি কাৰণ পেটাৰ্ণ ৰেকৰ্ডিং কৰিছোঁ যে, পেটাৰ্ণ ৰেকৰ্ডিং কৰাৰ কাৰণে পেটাৰ্ণত গ'ল। এতিয়া এটা ডাবল ক্লিক কৰক, ডাবল ক্লিক কৰক। এতিয়া ডাবল ক্লিক কৰোঁতে এই পিয়ানো ৰোলটো আহিলে, দেখিলেনে? পিয়ানো ৰোল, দেখিছে? এইটো কিকটো ৰেকৰ্ড হৈছে গোটেইখিনি। এতিয়া যদি আমি বজাই চাওঁ, এতিয়া দেখিব আমি কম্পিউটাৰত যেতিয়া আমি ৰেকৰ্ড কৰোঁ, এটা আমি তাৰ এটা আমি বাটন ইউজ কৰোঁ, এটা আমি হেৰি এটা অটো কাৰেক্ট কৰোঁ যিটোৰ নাম কোৱেণ্টাইজ বুলি কয়, কোৱেণ্টাইজ, অ'কে। এতিয়া আমি শুনি চাওঁ কেনেকুৱা হৈছে। এতিয়া আমি অলপ এডিট কৰিম, এইটো দেই অলপ এডিট কৰিম। এতিয়া কি কৰিম? প্ৰথমতে কোৱেণ্টাইজ কৰিম মই, ইয়াত যেনেকৈ কোৱেণ্টাইজ কৰোঁ মই আপোনাক কৈছোঁ। প্ৰথমতে আমি ছিলেক্ট অল কৰিম। এতিয়া আচলতে মই ইয়াৰ কিছুমান এই বাটনবিলাক যে আছে, এইবিলাক এইবিলাক দেখিছেনে, তাৰ ড্ৰ কৰা এই বিভিন্ন বাটন পেইণ্ট, এইবিলাক মই বৰ মোৰ কাৰণে সুবিধাজনক নহয়। তাৰমানে মই আকৌ এই বাটনবিলাকত মই আকৌ মোৰ তাতে মাষ্টাৰী দেখুৱাবলৈ আকৌ মই বহুদিন কাম কৰিব লাগিব, সেইকাৰণে মই এইবিলাক বাটন বৰ ইউজ নকৰোঁ তাৰমানে, অ'কে। মই কেনেকৈ কৰোঁ? এতিয়া যেনেকৈ মই কোৱেণ্টাইজ কৰিব লাগে, এতিয়া কমাণ্ড এ কৰক, মোৰ এপল কম্পিউটাৰ কমাণ্ড বুলি কয়, কমাণ্ড এ মানে ছিলেক্ট অল। এতিয়া ছিলেক্ট অল কৰিলোঁ, দেখিছেনে গোটেইখিনি? চৰি, এতিয়া গোটেইখিনি এতিয়া এনেকুৱা ৰঙা হৈ গ'ল, দেখিলেনে? এতিয়া মই কোৱেণ্টাইজ কৰিম। কোৱেণ্টাইজ কৰিবৰ কাৰণে তাৰ কমাণ্ডটো হৈছে কমাণ্ড কিউ। এতিয়া মই কমাণ্ড কিউটো কৰিলে চাব দেই, এইখিনি অলপ বেলেগ হৈ যাব, তাৰমানে সি অটো কাৰেক্ট কৰিব। মানে কম্পিউটাৰৰ মতে মই যিখিনি বজাইছোঁ ডেট ইজ মেনুৱেল, ইউনো, লাইক আমি হাতেৰে যিমানেই বজাওক কেতিয়াও কম্পিউটাৰৰ নিচিনা হ'ব নোৱাৰে। ইটছ লাইক হেণ্ড ৰাইটিং এণ্ড টাইপ ৰাইটিং, অ'কে। এতিয়াতো মেচিনত ই কাৰেক্ট কৰিব মেচিনৰ মতে, যিটো হিউমেন নহয় আচলতে। হিউমেনে কেতিয়াও পৃথিৱীত কোনো মানুহে বজাব নোৱাৰে। ওৱান বাৰ টু বাৰ্ছ বজাব পাৰিব, বাকীটো এইট মৰ দেন এইট বাৰ্ছ কোনো বজাবই নোৱাৰে কম্পিউটাৰ নিচিনা। জাষ্ট ইউনো সেইটো ডিবেট কৰি কোনো লাভ নাই, অ'কে। এতিয়া আমি কমাণ্ড এ কৰিলোঁ, আকৌ দেখুৱাইছোঁ মই কমাণ্ড এ দবালোঁ, এতিয়া দেখিছে ৰঙা হৈ গ'ল। এতিয়া মই কমাণ্ড কিউ যেতিয়া কোৱেণ্টাইজ কৰিম, তেতিয়া চাবখিনি অলপ বেলেগ হৈছে। স্ক্ৰীণলৈ চাই থাকক দেই, ওৱান টু থ্ৰী ফ'ৰ মই প্ৰেছ কৰিবলৈ গৈছোঁ। এতিয়া দেখিছে মই প্ৰেছ কৰিলোঁ, এতিয়া চাওক, এতিয়া আকৌ শুনো, এবাৰ চাব একেবাৰে টাইট বাজিব যিটো আমি কম্পিউটাৰৰ ছাউণ্ড হয়, অ'কে। এতিয়া দেখিছেনে, এতিয়া আমি এটাত বেছি কোৱেণ্টাইজ কৰিলোঁ, এইখিনি ভলিউম হয়, দেখিছেনে ভেলোচিটি। এতিয়া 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 এই ফাৰ্ষ্ট ফাৰ্ষ্ট যিটো ফাৰ্ষ্ট যিটো নোট মোক যেনিবা বহুত লাউড লাগে, অ'কে। এতিয়া আমি এইটো অলপ বাহিৰত ক্লিক কৰি লৈছোঁ, বাহিৰত ক্লিক কৰিলে ছিলেক্ট অলটো আনডু হৈ যাব, অ'কে।
এতিয়া আমি মই তেনেকৈ কৰোঁ তাৰমানে ইয়াতে মোৰ বহুত আছে বাটন, এইবিলাক বাটন মই শিকিবলৈ যোৱা নাই কাৰণে মোক নালাগে আচলতে মানে অ'কে, মই মোৰ ধৰণে কৰোঁ তাৰমানে কি মোৰ এইটো হয় বি ৰোল হয় আচলতে এফ এল ষ্টুডিঅ' 20 মোৰ কাৰণে বি ৰোল হয় কেমেৰা নাম্বাৰ 2 তাৰমানে ছফ্টৱেৰ নাম্বাৰ 2 সেইকাৰণে কিন্তু আপোনালোকে শিকিব পাৰিব গোটেই বেচিকখিনি ভেৰি মেটিকুলাছলি শিকিব পাৰিব। ইয়াৰ এইটো দিছে নাই ভলিউমটো মই যদি ফুল কৰি দিওঁ চাব কেনেকুৱা হ'ব। এতিয়া দেখিছে নাই এইটো, বা এতিয়া আকৌ মই একেবাৰে কম কৰি দেখুৱাইছোঁ, একদম কম কৰি দিলোঁ, এতিয়া একদম কম হ'ব। এইবিলাক মিডিৰ ফাংচনবিলাক বৰ ভাল, ইয়াত মিডিৰ ফাংচনবিলাক মিডি এডিটিঙৰ ফাংচনবিলাক বৰ ভাল পাইছোঁ মই, কিছুমান ফাংচনটো ইটছ ৰিয়েলি ভেৰি ইউনিক অ'কে। মই দেখুৱাম আৰু এতিয়া এই ছিলেক্টৰডাল এতিয়া গোটেইখিনি সেইকাৰণে বাৰ নম্বৰ ওৱানৰ পৰা বাৰে বাৰে বাজি আছে, এইবোৰ আমি বেলেগকৈ শিকিম কেনেকৈ তাক এডিট কৰিব পাৰি কি কৰিব পাৰি। এতিয়া আপোনালোকক বেছিকখিনি দেখুৱাইছোঁ কি কাৰণে দেখুৱাইছোঁ, আপোনালোকো আচলতে এই ৰুটটোৱেদিয়ে যাব লাগিব, এই পদ্ধতিটোৱে যাব লাগিব আপোনালোকেও, তেতিয়াহে আপোনালোকে এতিয়াই যদি মই সকলো তাক চুটি কৰি দিওঁ আপোনালোকে বুজি নাপাব, মই যদি এতিয়া বাৰ নম্বৰ 4 প্ৰায় ফ'ৰ্থ বাৰৰ পৰা প্লে কৰোঁ আপোনালোকে বুজি নাপাব, মই এনেকৈ দেখুৱাইছোঁ, তেতিয়া আপোনালোকে মনত ভাবিব যে কেলে ইমান এইখিনি জেগা যে এনেই ৰখিব লগা হৈছে কি কাৰণে হৈছে, এইটো কেনেকৈ তাক চুটি কৰিম, কেনেকৈ বাৰ নম্বৰ 4 পৰাই বজাম বা 3 পৰাই বজাম, কেলেই এক্সট্ৰাটো বাজিছে। কিন্তু সেই প্ৰশ্নবিলাক অভাৱেই আৱিষ্কাৰৰ মূল টাইপৰ, আপোনালোকে যেতিয়া সেইবিলাক আপোনাৰ প্ৰব্লেম আপোনাৰ লগত নহয় আপুনি তাক ছল্ভ কৰিবলৈ নিশিকিব, সেইকাৰণে মই ইচ্ছা কৰি তাক ৰাখিছোঁ লম্বা অ'কে। তাৰপাছত আমি দেখুৱাম কেনেকৈ আমি সেইবোৰ কৰে, তাৰমানে ইয়াত ইমানবোৰ কৰাতকৈ আমি পেটাৰ্ণটোকেই আমি তাক এডিট কৰিম ধুনীয়াকৈ অ'কে। এইবাৰ শুনি চাইছোঁ, ইয়াক আৰু অলপ ছফ্ট কৰি দিছোঁ অ'কে। ঠিক আছে বাৰু, সেইটো গ'ল কথা গ'ল, এতিয়া আমি তাক এইটো ক্লোজ কৰিছোঁ অ'কে। এতিয়া আমি ক্লোজ কৰিলোঁ, দেখিলে নহয় আপুনি এতিয়া কিকটো ইয়াত আছে নাই, আৰু এইটো আমাৰ এইখন আমাৰ এইটো টাইম লাইন হয় অ'কে, ছফ্টৱেৰটো টাইম লাইন, এইটো টাইম লাইনলৈ কেনেকৈ আনিব অ'কে। এতিয়া ইয়াত যদি এই ব্ৰাছটো কৰা হয়, এতিয়া ব্ৰাছটো ইয়াত যেতিয়া ক্লিক কৰিলোঁ ইয়াতে এই পেটাৰ্ণটো আহি গ'ল, বুজা নাই, তাৰমানে এইটো পেটাৰ্ণ মই বজাই আছিলোঁতো ইয়াত ব্ৰাছ, এতিয়া এইটো যদি এনেকৈ আমি এনেকৈ কৰি যাওঁ, এনেকৈ পেষ্ট কৰি যাওঁ, এতিয়া আহিব। কিন্তু এতিয়া দেখিলে নাই, এতিয়া যদি আমি এনেকৈ যদি পেষ্ট কৰোঁ সেইটো আনৱান্টেড বাৰবিলাকো বাজিব নহয়, খালী বাৰবিলাকো বাজিব নহয়, এতিয়া এনেকৈ বাজিব চব, এতিয়াতো পেটাৰ্ণ মডেলছ দেখিলে। মই আপোনালোকক যিমান পাৰোঁ ডিটেইল ৱেট শিকাইছোঁ, এতিয়া এই পেটাৰ্ণ মডেলত বাজিছে দেখিলে, এতিয়া পেটাৰ্ণ মডত বাজিলে এতিয়া সেই পেটাৰ্ণটোৱে বাজিব। এইবাৰ আমি ছং মডত যাব লাগিব অ'কে, আমি এতিয়া ছঙলৈ আনিলোঁ নহয়, এইটো ছং মড হয় তাৰমানে এই ডিছপ্লেখন, এইখন এই এখন ইণ্টাৰফেচখন অ'কে। এতিয়া ছং মডত আহি গ'ল, ছং মডত আহি গ'ল, এতিয়া দেখিলে কাৰ্জাৰেলি আহি গ'ল, দেখিছে এতিয়া। এতিয়া আচলতে পেটাৰ্ণটো আমি তেনেকৈ বনাইছিলোঁ, তিনিবাৰ তিনিটা 3 বাৰ্ছ খালী আছিলে অ'কে, এইটো এক্সট্ৰা বাজিছে। আমি পেটাৰ্ণত যেনেকৈ বজাওক আমি এনেই আনি ৰেকৰ্ড কৰিব, তাৰমানে মইতো পেটাৰ্ণ মডত নকৰোঁ আমি, তাৰমানে মোৰ কাৰণে আচলতে বহুত দীঘলীয়া প্ৰচেছ হৈ যায়, তাৰমানে মোৰ কাৰণে একদম ইউজলেছ বস্তু আচলতে পেটাৰ্ণ ৰেকৰ্ডিংটো নহয়ে মোৰ কাৰণে, মই যেনেকৈ কৰোঁ যি ধৰণৰ মই সংগীত কৰোঁ অ'কে। এতিয়া আমি কি কৰোঁ, এতিয়া ইয়াক আমি ডিলিট কৰোঁ এই পেটাৰ্ণকেইটা অ'কে। ডিলিট কেনেকৈ কৰিব আপুনি, এতিয়া ৰাইট ক্লিক কৰি দিলোঁ, ডিলিট হৈ গ'ল দেখিলে, ইয়াৰ পেটাৰ্ণে গ'ল। এতিয়া দেখিছেনে মই সদায় এই পেইণ্ট ব্ৰাছডালেই ৰাখোঁ, তাৰমানে পেইণ্ট ব্ৰাছডাল মোৰ কাৰণে খুব ভাল, মোৰ পেইণ্ট ব্ৰাছডাল মই ইউজ কৰোঁ। দেখিছেনে এইবোৰ বেলেগ বেলেগ আছে, ড্ৰ আপুনি মিডি নোট ড্ৰ কৰিবৰ কাৰণে মিডি এই ড্ৰটোৰে আমি মিডি নোটবিলাক কৰোঁ, কিক বা কিবা যেনেকৈ স্নেয়াৰ ৰোলবিলাক, ইনফিনিট ৰোল, ইউনো লাইক চাম ভেৰি EDM ৰোল, এইবিলাকৰ কাৰণে ড্ৰটোৰে কৰি পেলাই আমি চব 16 নোট ডেমিচেমি কুৱেভাৰ সেইবিলাক কৰোঁ। এইটো পেইণ্ট, এইটো ডিলিট কৰিবৰ কাৰণে, এইটো মিউট কৰিবৰ কাৰণে, এই বিভিন্ন বাটনবিলাক আছে, এইটো শ্লাইচ কৰিবৰ কাৰণে, কাটিবৰ কাৰণে, এতিয়া ছিলেক্ট কৰিবৰ কাৰণে, এইটো জুম কৰিবৰ কাৰণে, এইটো প্লেবেক কৰিবৰ কাৰণে,
এইটো প্লে পজ সং অ'কে এই বাটনবিলাক এইবোৰ একো টান বস্তুৱেই নহয় এইবোৰ বেছি চিন্তা নকৰিব অ'কে তাৰমানে মই এতিয়া যেনেকৈ আপোনালোকক শিকাই গৈছোঁ মই পুৰা দৃঢ় বিশ্বাসী যে আপোনালোকৰ কোনো প্ৰব্লেম নহয় তাৰমানে আপোনালোকে এফ এল ষ্টুডিঅ' লৈ পেলাই মোৰ এই টিউটৰিয়েলখন যদি তিনি চাৰিবাৰ চাই বা ডাউনলোড কৰি থৈ দিব আপোনালোকে বৰ ধুনীয়াকৈ আপুনি কৰিব পাৰে ডিটেইল ৱেট কৰিছোঁ বেছি শ্বৰ্টকাট কৰিবলৈ গ'লে আপোনালোকে বুজি নাপাব মইতো আপোনাক একো নোকোৱাকৈও আপোনাক বহুত সোনকালে আপোনাক প্ৰগ্ৰেমিং কৰি দেখুৱাব পাৰোঁ মই আপোনাক শ্ল'কৈ শিকাইছোঁ মানে মই জানো আপোনাক ফাষ্টকৈ আপোনাক যদি কিবা কৈ যাওঁ আপোনালোকে বুজি নাপাব তাতকৈ আপুনি বেলেগ এখন টিউটৰিয়েল চাব আমেৰিকান এজনৰ অ'কে